नमस्कार जेसीसी সংবাদৰ এই নিৰ্বাচনী বিশেষ পৰিক্ৰমালৈ আপোনাক স্বাগতম জনাইছো ষ্টুডিঅত মই সম্পক টেকা ৰাজ্যৰ 2013 বৰ্ষৰ পঞ্চায়ত নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ হৈছৰ পিছত দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণক লৈ চলিছে কুচকাৱাজ জাগিৰুদ আৰু ইয়াৰ কাখৰীয় অঞ্চলসমূহৰ নিৰ্বাচন সম্পৰ্কীয় এই পৰিক্ৰমাত পোনপ্ৰথমে চাওক আজিৰ শিৰোনামসমূহ পঞ্চায়ত নিৰ্বাচনক কেন্দ্ৰ কৰি মূলাধাৰিত উত্তপ্ত পৰিস্থিতি আৰক্ষীৰ শূন্যলৈ গুলি নির্বাচনী প্রচার চলাবলে জাগিৰুদলৈ আহিল প্রফুল্ল কুমার মহন্ত সর্বানন্দ সোনোয়াল রাজীব লোচন পেগু দলীয় প্রার্থীক লৈ জাগিৰুদৰ বিভিন্ন স্থানত কংগ্রেস অগপ বিজেপি নির্দলীয় সমদল এতিয়া বিস্তৃতরূপত সংবাদ বাতৰি সমূহ পঞ্চায়েত নির্বাচনৰ বাবে জাগিৰুদ সমষ্টিত অগপ দলৰ প্রচার লক্ষণী হৈ উঠিছে দলীয় প্রতীক লৈ গাঁৱে গাঁৱে সমদল কৰি ভোটাৰৰ মন জয় কৰাৰ বাবে চেষ্টা কৰিছে অগপৰ প্ৰাৰ্থী আৰু সমৰ্থকসকলে 6 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনৰ বাবে জাগিৰুদ সমষ্টিত বিভিন্ন দলৰ প্ৰচাৰ লক্ষণীয় হৈ উঠিছে অগপ দলে জাগি ভকতগাঁও জিলা পৰিষদৰ অন্তৰ্গত পঞ্চায়তসমূহত নিৰ্বাচনী প্ৰচাৰত দিছে নতুন গতি দলীয় প্ৰতীক আৰু পতাকা লৈ সমৰ্থকসকলে গাঁৱে গাঁৱে ঘূৰি ভোটাৰক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰা দেখা গৈছে জাগি ভকতগাঁও জিলা পৰিষদৰ অগপ প্ৰাৰ্থী মুনিন্দ বৰা বাগজা পঞ্চায়তৰ সভাপতি পদৰ প্ৰাৰ্থী প্ৰসন্ন ডেকা প্ৰমুখ্যে দলীয় প্ৰাৰ্থীসকলে শুকুৰবাৰে বেলগুৰি গাঁৱত এইদৰে আকৰ্ষণীয় প্ৰচাৰ চলালে ঘৰে ঘৰে দলীয় প্ৰাৰ্থীক ভোট দিবলৈ আহ্বান জনালে অগপৰ প্ৰাৰ্থীসকলে অগপ দলৰ এনে প্ৰচাৰৰ বিপৰীতে কংগ্ৰেছ দলেও তীব্ৰ প্ৰচাৰত নামিছে পঞ্চায়তসমূহত শনিবাৰে পুৱা জাগিৰুদ পঞ্চায়তত যুৱ কংগ্ৰেছে এক চাইকেল সমদল উলিয়ায় সভানেত্ৰী পদৰ প্ৰাৰ্থী মঞ্জু মুদৈ বৰদলৈ আৰু আন দলীয় প্ৰাৰ্থীসকলৰ হৈ এই প্ৰচাৰ অভিযান চলায় ৰাজ্যৰ প্ৰথম পৰ্যায়ত অনুষ্ঠিত পঞ্চায়ত নিৰ্বাচনত কংগ্ৰেছ দলে ব্যাপক ৰিগিঙৰ আশ্ৰয় লৈছে এই অভিযোগ অগপ দলৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্তৰ 31 জানুৱাৰীত জাগিৰুদ সমষ্টিত এক সভাত এই অভিযোগ কৰে মহন্তই জাগিৰুদ সমষ্টিৰ ধৰমতুল জিলা পৰিষদ আসনৰ অন্তৰ্গত পঞ্চায়তসমূহত পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰ চলাবলৈ অহা অগপ দলৰ সভাপতি প্ৰফুল্ল কুমাৰ মহন্তই অনুষ্ঠিত কৰিলে দুখনকৈ ৰাজহুৱা সভা মূল উদ্দেশ্য হৈছিল যে কংগ্ৰেছক অকৰ শাসনৰ পৰা আঁতৰাই ৰাখিব লাগে আৰু তাৰ কাৰণে আপোনালোকে বিৰোধী ঐক্য শক্তিশালী কৰি গঢ়ি তুলিব লাগে আমলিঘাট আৰু দক্ষিণ ধৰমতলত অনুষ্ঠিত সভা দুখনত অগপৰ সভাপতিগৰাকীয়ে দলীয় প্ৰাৰ্থীসকলৰ হৈ প্ৰচাৰ চলাই সমাগত পঞ্চায়ত নিৰ্বাচনত অগপ প্ৰাৰ্থীক জয় কৰাৰ বাবে আহ্বান জনায় প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথম পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনত অগপ দলৰ ফলাফল উন্নত হ'ব বুলি দাবী কৰাৰ লগতে কংগ্ৰেছ দলে ৰিগিঙৰ আশ্ৰয় লোৱাৰো অভিযোগ উত্থাপন কৰে এইবাৰ পঞ্চায়ত নিৰ্বাচন বেলট পেপাৰত অনুষ্ঠিত হৈছে আৰু এই বেলট পেপাৰৰ ক্ষেত্ৰত তেওঁলোকে সেইকাৰণে বহু ক্ষেত্ৰত দেখা গৈছে যে জোৰ বল প্ৰয়োগ কৰি তেওঁলোকে সামগ্ৰী বিধানসভা সমষ্টিটো তেওঁলোকে ৰিগিং কৰি পেলাই মুহূৰ্ত লৈছে কংগ্ৰেছে আৰু ঠিক তেনেকৈ আন আন ঠাইতো তেওঁলোকে বক্স খোলাৰ প্ৰয়াস কৰা দেখা গৈছে যাৰ ফলত নগাঁৱতেই হতাহতি পৰিস্থিতিৰ সৃষ্টি হৈছিল গতিকে অসমৰ বিভিন্ন ঠাইত তেনেকুৱা অভিযোগ আহিছে আৰু উজনি অসমৰ পৰাও আহিছে গতিকে দ্বিতীয় পৰ্যায়ত সেইকাৰণে আমাৰ যিসকল দলীয় সতীৰ্থ তেওঁলোকক আমি সতৰ্ক হ'বলৈ কৈছোঁ ধৰমতুল জিলা পৰিষদৰ অগপ প্ৰাৰ্থী নিৰুপ্ৰভা ডেকাৰ লগতে আন দলীয় প্ৰাৰ্থীসকলৰ হৈ প্ৰচাৰ চলাবলৈ আয়োজন কৰা এই সভা দুখনত প্ৰাক্তন মন্ত্ৰী বুবুল দাসৰ উপৰি আন অগপ নেতৃত্বই কয় যে কংগ্ৰেছ দলৰ দুৰ্নীতিত অসমৰ ৰাইজ অতিষ্ঠ হৈ পৰিছে পঞ্চায়ত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জাগিৰুদ সমষ্টিৰ বিধায়ক বিবেকানন্দ দলৰ গৃহ পঞ্চায়তত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ শনিবাৰে নিশা আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে গুলীচালনা কৰিবলগীয়া হয়
দক্ষিণ ধৰমতুল পঞ্চায়তৰ মাটি পৰ্বতত আৰক্ষীয়ে নিৰ্দলীয় প্ৰাৰ্থীক হাৰাশাস্তি কৰাকলৈ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। জাগীৰোড সমষ্টিৰ বিধায়ক বিবেকানন্দ দলৈৰ গৃহ পঞ্চায়তত পঞ্চায়ত নিৰ্বাচনক কেন্দ্ৰ কৰি সংঘটিত হ'ল গুলীচালনা। প্ৰশাসনক ব্যৱহাৰ কৰি নিৰ্দলীয় প্ৰাৰ্থীক দুৰ্ব্যৱহাৰ কৰাৰ প্ৰতিবাদতে শনিবাৰে নিশা উত্তপ্ত হৈ পৰে দক্ষিণ ধৰমতুলৰ মাটি পৰ্বত। আৰক্ষীৰ গুলীচালনাত গুৰুতৰভাৱে আহত হয় আবুল হুছেইন আৰু আকবৰ আলী। উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি পঞ্চায়তত প্ৰতিনিধি হৈ লুণ্ঠন চলোৱা বিবেকানন্দ দলৈৰ ভগ্নী এইবাৰো দক্ষিণ ধৰমতুল পঞ্চায়তৰ আঞ্চলিক পঞ্চায়তৰ সদস্য পদৰ প্ৰাৰ্থী। তেনে সময়ত ৰাইজে নিৰ্দলীয় দলৰ সভাপতি দুষ্মন্ত দাসৰ নেতৃত্বাধীন নিৰ্দলীয় প্ৰাৰ্থীলৈ সমৰ্থন আগবঢ়োৱাত শংকিত বিবেকানন্দ বাহিনী। শনিবাৰে নিশা নিৰ্বাচনী প্ৰচাৰৰ পৰা উভতি অহা নিৰ্দলীয় পঞ্চায়ত প্ৰাৰ্থীৰ যান বাহনত তালাচী চলাই তেওঁলোকক থানালৈ আনিব বিচৰাত দুষ্মন্ত দাসৰ সমৰ্থকসকল ক্ষুব্ধ হৈ পৰে। সমৰ্থকসকলে কোনো কাৰণতে দুষ্মন্ত দাসক আৰু অন্য প্ৰাৰ্থীসকলক আৰক্ষীয়ে আটক কৰিব নোৱাৰিব বুলি ঘেৰাও কৰে আৰক্ষীক। ফলত আৰক্ষীৰ খণ্ডযুদ্ধ আৰম্ভ হয় নিৰ্দলীয় সমৰ্থক বাহিনীৰ। আৰক্ষীক কংগ্ৰেছ দলে কিদৰে পঞ্চায়ত নিৰ্বাচনৰ নিৰ্দলীয় প্ৰাৰ্থীৰ ওপৰত কণ্ট্ৰাক্ট চলাইছে শুনক এজন ব্যক্তিৰ মুখেৰে। আমাৰ গাড়ীৰ পৰা মানুহখিনি নমাই দিলে, নমাই দিয়াৰ পাছত গাড়ীবিলাক চেক কৰিছে, কোনো কথা নাই, বাতৰি নাই, গাড়ীৰ পৰা নামক আপোনালোকে, মোক কোনো কথা কৰা নাই, তেওঁলোকে মোক গাড়ীৰ পৰা নমাইছে, আমাৰ সমৰ্থকসকলক নমাইছে, নমোৱাৰ পাছত তেওঁলোকে গাড়ীবোৰ চেক কৰিছে, পোষ্টাৰ বেনাৰ গাড়ীত লাগি থকা ফালি দিছে আৰু আমাৰ পোষ্টাৰ বেনাৰ তেওঁলোকে লৈছে। লোৱাৰ পাছত এ পি পেচেঞ্জাৰ গাড়ী আৰু আমাৰ বাকী গাড়ীখন তেখেতসকলে এৰি দিছে যাবলৈ, আৰু মোৰ গাড়ীখন, মোৰ স্কৰ্পিঅ' গাড়ীখন তেখেতসকলে, তেখেতসকলৰ যিখন আৰক্ষী জাগীৰোড থানা আৰক্ষীৰ মানে যি গাড়ী আছিলে সেই গাড়ীত মোৰ গাড়ীখনত তেখেতসকলৰ মাজত মোক লৈ আহিছে, কনভয়ৰ মাজত লৈ আহিছে। এই ঘটনাৰ পিছত ঘটনাস্থলীত উপস্থিত হয় শ শ লোক। অঞ্চলটোত এই ঘটনাক লৈ সৃষ্টি হয় তীব্ৰ উত্তেজনাৰ। দেওবাৰে পুৱাও উক্ত স্থানত দাহ কৰা হ'ল বিবেকানন্দ দলৈৰ প্ৰতিকৃতি। নিশাৰ ঘটনাৰ সম্পৰ্কত এনেদৰে ক'লে এগৰাকী যুৱতীয়ে। কংগ্ৰেছ পাৰ্টীৰ মানুহকেইটাই ধৰি আনিছে, তেতিয়া আমি গম পাইছোঁ গাড়ীকেইটা সোমাইছে আমাৰ গাঁৱৰ পৰা, তেতিয়া আমি মানুহকেইটা ওলাই আহিছোঁ, আহি পেলাই গাড়ীকেইটা ৰখাইছোঁ, ৰখাই পেলাই সুধিছোঁ কাক ধৰিছে বুলি কৈছে, দুষ্মন্ত কিয় ধৰিছে, কয় হেৰি আমাৰ হেৰি যিটো আইনৰ কাম কৰিব লাগিব আমাৰ ধৰিব অৰ্ডাৰ দিছে তাই ধৰিছে। আনহাতে আৰক্ষীয়ে এই ঘটনাক অন্য ধৰণে ব্যাখ্যা কৰি পঞ্চায়ত নিৰ্বাচনৰ সময়ত একাংশ প্ৰাৰ্থীয়ে অশান্তি বিয়পাব বিচৰা বুলি অভিযোগ কৰিছে যে মূলাধাৰী অঞ্চলত AS02902 গাড়ী নম্বৰ স্কৰ্পিঅ' এই গাড়ীখনত মৰণাস্ত্ৰ আছে আৰু টকা আছে, আৰু টকাবিলাক জাল টকা বুলি কৈছে, আৰু তেওঁলোকে ভোটাৰক প্ৰলোভিত কৰিবৰ কাৰণে এই টকাবিলাক মানে তেওঁলোকে বিলাই আছে আৰু প্ৰয়োজন সাপেক্ষে তেওঁলোকে ভীতি প্ৰদৰ্শনো কৰে। ঠিক মাটি পৰ্বত পাওঁতেই দেখিছোঁ ৰাস্তাত গছ বাঁহ পেলাই আমাক মানে অৱৰোধ কৰিলে, প্ৰায় ৰাতি 500-600 পুৰুষ মহিলাই হেৰি কৰিলে আমাক, মানে বেআইনী জনতাৰ যিটো হেৰি কাৰ্যকলাপ তেওঁলোকে কৰিলে, আমাৰ গাড়ীত টঙনিয়ালে, গাড়ী জ্বলাবৰ কাৰণে তেওঁলোকে তেল ঢালিছিল, কিন্তু আমি মানে উপায় নাপায় আমি তেওঁলোকক ছত্ৰভংগ দিবৰ কাৰণে 2 ৰাউণ্ড ফায়াৰ কৰি আমি তাৰ পৰা কোনোমতে ওলাই আহিছোঁ। আৰু সেই সুযোগতেই এই দুষ্মন্ত যিজন আচলতে এই গাড়ীৰ মালিক আৰু টকাৰ মালিক যি টকা বিলাই আছিল দুষ্মন্ত দাস পলাই সাৰে। ইফালে শনিবাৰে নিশা ঘটনাস্থলীত আৰক্ষীয়ে 35,500 টকাৰ জাল নোট, এখন খুকুৰীৰ লগতে আপত্তিজনক বয়বস্তু জব্দ কৰে। এই সন্দৰ্ভত আৰক্ষীৰ ভাষ্য হ'ল এনেধৰণৰ। গাড়ীখন ওলাই আহোঁতে পালৰ পিছত গাড়ীখনত আমি চেক কৰিলোঁ, গাড়ীখনত চেক কৰোঁতে খুকুৰী আৰু টকা পাইছোঁ, টকাটো যিটো আমি ইনফৰ্মেশ্যন মতে টকাটো পাইছোঁ, কিন্তু তেতিয়া আমি ধৰিব পৰা নাছিলোঁ এইটো আচলি টকা নে নকলি টকা, এতিয়া গম প্ৰকৃততে এসোপা জাল নোট, আমি ছাছপেক্ট কৰিছোঁ এসোপা জাল নোট, কিন্তু আমি FSL পঠোৱাৰ পিছতে প্ৰকৃত তথ্য পাম এসোপা জাল নোট বুলি, আচলতে এসোপা জাল নোটে আমি চাই পেলাই গম পাইছোঁ। আৰক্ষীৰ ব্যাখ্যাক লৈ দক্ষিণ ধৰমতুলত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। পঞ্চায়ত নিৰ্বাচনত বিবেকানন্দ দলৈৰ ভগ্নীৰ প্ৰতি প্ৰত্যাহ্বান সৃষ্টি কৰা নিৰ্দলীয় প্ৰাৰ্থীক আৰক্ষীৰ নিৰ্যাতনে ভোটাৰৰ মাজত সৃষ্টি কৰিছে তীব্ৰ অসন্তুষ্টি। গুলীচালনাৰ ঘটনাই কংগ্ৰেছ প্ৰাৰ্থীৰ প্ৰতি বিবেকানন্দ দলৈৰ গৃহ পঞ্চায়তত সৃষ্টি হৈছে তীব্ৰ ক্ষোভৰ।
দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনক কেন্দ্ৰ কৰি বিভিন্ন ৰাজনৈতিক দলসমূহৰ প্ৰচাৰ হৈ পৰিছে আকৰ্ষণীয়। নিৰ্বাচনী প্ৰচাৰৰ ধামখুমীয়াত ৰাজনৈতিক দলসমূহৰ স্থিতি আৰু দৃশ্যপট সঘনাই সলনি হৈছে। নিজ নিজ দলৰ সমৰ্থিত প্ৰাৰ্থীক লৈ ৰাজনৈতিক দলসমূহে কোনো কোনো স্থানত সভা অনুষ্ঠিত কৰাৰ পৰিৱৰ্তে আন কোনো স্থানত বাহিৰ কৰিছে নিৰ্বাচনী সমদল। এই সম্পৰ্কত শাসকীয় কংগ্ৰেছ দলে ক'ত কেনেকৈ নিৰ্বাচনী প্ৰচাৰ চলালে চাওঁ আহক। এয়া শাসকীয় কংগ্ৰেছ দলৰ নিৰ্বাচনী প্ৰচাৰ জাগিৰোডৰ ঝাৰগাঁৱত। দেওবাৰে কংগ্ৰেছৰ সমৰ্থকসকলে কংগ্ৰেছ দলৰ প্ৰাৰ্থীসকলক লৈ সহস্ৰাধিক সমৰ্থকে এক বৃহৎ সমদল বাহিৰ কৰে। ঝাৰগাঁও বজাৰত থকা কংগ্ৰেছৰ নিৰ্বাচনী কাৰ্যালয়ৰ পৰা উলিওৱা হয় এই সমদল। পঞ্চায়তত নিৰ্দলীয় প্ৰাৰ্থীসকলে কৰা বিসম্বাদৰ প্ৰত্যাহ্বান জনাই সভাপতি পদৰ প্ৰাৰ্থী অমৃতলাল দাস আৰু পঞ্চায়ত সদস্য পদৰ প্ৰাৰ্থী ৰিণ্টি শইকীয়াকে ধৰি কংগ্ৰেছৰ প্ৰাৰ্থীসকলে মটৰ চাইকেল গাড়ী লৈ পঞ্চায়তৰ বিভিন্ন এলেকাত সমদল বাহিৰ কৰে। ইফালে জাগিৰোডৰ নিকটৱৰ্তী নেলি গাঁও পঞ্চায়তৰ কংগ্ৰেছৰ সমৰ্থকসকলে দেওবাৰে দলীয় প্ৰাৰ্থীক লগত লৈ নেলি অঞ্চলৰ বিভিন্ন এলেকাত এক বৃহৎ ৰেলী বাহিৰ কৰে। সহস্ৰাধিক দলীয় সমৰ্থকে তৰুণ গগৈ জিন্দাবাদ, আই কংগ্ৰেছ জিন্দাবাদ আদি ধ্বনিৰে সমদলৰ পথছোৱা উত্তাল কৰি তোলে। দেওবাৰে জাগিৰোডৰ বিধায়ক বিবেকানন্দ দলৈয়ে মন্ত্ৰী ৰাজীৱ লোচন পেগু আৰু জোনাই সমষ্টিৰ বিধায়ক প্ৰদান বৰুৱাক লগত লৈ নিৰ্বাচনী প্ৰচাৰ চলায়। জাগিৰোডৰ নখোলা বৰনামঘৰৰ বাকৰিত অনুষ্ঠিত সভাত মাজুলীৰ বিধায়ক তথা ভৈয়াম জনজাতি উন্নয়ন বিভাগৰ মন্ত্ৰী ৰাজীৱ লোচন পেগুৱে পঞ্চায়ত নিৰ্বাচনত কংগ্ৰেছে ভাল ফলাফল লাভ কৰিব বুলি মন্তব্য কৰাৰ লগতে ৰাজ্যৰ বিভিন্ন স্থানত কংগ্ৰেছ দলত গা কৰি উঠা দলীয় বিসম্বাদ সাময়িক বুলি মন্তব্য কৰে। এনে সাময়িক বিসম্বাদে দলৰ ক্ষতি নকৰে বুলি কয় জলসম্পদ মন্ত্ৰী ৰাজীৱ লোচন পেগুৱে। বিসম্বাদটো আমাৰ এটা বৃহৎ দল, বহুত পুৰণি দল, বিসম্বাদটো থাকে, কিন্তু এইটো সাময়িক এটা বিসম্বাদ, ইৰে চিৰস্থায়ী নহয়, আৰু সেইটো লাহে লাহে সময় যোৱাৰ লগে লগে নাইকিয়া হয়। আৰু আগৰ পঞ্চায়ত আগৰ নিৰ্বাচনবোৰতো আপোনালোকে দেখিছে, যোৱা সাধাৰণ নিৰ্বাচনতো বহুত বিসম্বাদ আছিল, কিন্তু কংগ্ৰেছে 78টা ছিট দখল কৰি এটা চৰকাৰ গঠন কৰি আছে। গতিকে বিসম্বাদটো দেখাত কংগ্ৰেছত থাকে, কিন্তু নিৰ্বাচনৰ সময়ত আমাৰ সকলোৱে একগোট হয় আৰু সেইমতে কাম কৰে আৰু ৰাইজৰ আস্থা পায় আৰু ৰাইজৰ কাম কৰে। ইফালে এই নিৰ্বাচনী প্ৰচাৰ সভাতে বিধায়ক বিবেকানন্দ দলৈয়ে কংগ্ৰেছ দলত দেখা দিয়া বিসম্বাদ সন্দৰ্ভত উল্লেখ কৰিলে ডুপ্লিকেট কংগ্ৰেছৰ কথা। সম্বাদ বুলি নহয়, তাৰমানে যিসকল দলে, মই লক্ষ্য কৰিছোঁ, যিসকলে ভাবি আছিলে বহুত দিন যে মই টিকেটৰ কাৰণেহে কংগ্ৰেছ কৰিছোঁ নেকি, অঁ তেনেকুৱা মানে টিকেট বিচাৰি যাব পাৰে, কিন্তু পাব্লিক তেওঁলোকৰ লগত নাই যোৱা। কোনোবা ব্যক্তিগত যাব পাৰে, ভাবিছে 5 বছৰ বিভিন্ন লগত থাকোঁ, থাকি পেলাই টিকেটটো ল'ম। যদি প্ৰকৃত কংগ্ৰেছী বুলি মই নকওঁ, যদি প্ৰকৃত কংগ্ৰেছী, টিকেট পালেও কংগ্ৰেছ, নেপালেও কংগ্ৰেছ, সেইটোহে আচল কংগ্ৰেছ। যদি টিকেট নোপোৱাকৈ কোনোবা ভাবে টিকেট নাই মই নিদিলৈ কৰিম, টিকেট নেপালোঁ মই বিজেপি কৰিম, তে সেইটো আমাৰ কিহৰ কংগ্ৰেছ? এইটো ডুপ্লিকেট কংগ্ৰেছ বুলি ক'ম, চিধা কথা, এইটো আচলি কংগ্ৰেছ নহয়। আচলি কংগ্ৰেছ হ'বলৈ হ'লে পাক্কা কংগ্ৰেছ, প্ৰকৃত কংগ্ৰেছ নেতা হোৱাৰ বাবেই এইসকল ডুপ্লিকেট কংগ্ৰেছীয়ে সমষ্টিটোত বিসম্বাদ সৃষ্টি কৰিছে বুলি মন্তব্য কৰে। উল্লেখযোগ্য যে জাগিৰোডৰ নখোলাৰ উপৰিও পালিগুৰি, দেওশাল আদি স্থানতো কংগ্ৰেছ মন্ত্ৰী ৰাজীৱ লোচন পেগুৱে নিৰ্বাচনী সভাত উপস্থিত থাকি প্ৰচাৰ চলায়। পৰিষদ দলে নিজেই ক'লে যে তেওঁলোকেও আমাৰ পাপৰে ভাগি, গতিকে এইখিনি ৰাইজৰ লগত নাই, কিন্তু আপুনি যেতিয়াই বিচাৰিব তৰুণ গগৈ পাব, যেতিয়াই বিচাৰিব বিবেকানন্দলৈ পাব, আপোনাৰ ঘৰত দৌৰ মাৰি আহিব, আপোনাৰ যদি কিবা অসুবিধা হৈছে, আপোনাৰ ৰাস্তাৰ যদি কিবা হোৱা নাই, আপোনাৰ হৰি মন্দিৰত যদি কিবা হোৱা নাই, আপোনাৰ ল'ৰাৰ যদি কিবা অসুবিধা হৈছে, আপুনি বিচাৰিব কাক? আপুনি বিচাৰি পাব। 6 ফেব্ৰুৱাৰীত জাগিৰোড সমষ্টিত অনুষ্ঠিত হ'বলগীয়া পঞ্চায়ত নিৰ্বাচনক লৈ প্ৰচাৰ তীব্ৰ কৰিছে প্ৰাৰ্থী, ৰাজনৈতিক দল আৰু সমৰ্থকসকলে। এনে সময়তে প্ৰাৰ্থিত্ব বঞ্চিত কংগ্ৰেছে নিৰ্দলীয় ৰূপত অৱতীৰ্ণ হৈ শক্তিশালী ৰূপত চলাইছে প্ৰচাৰ। পঞ্চায়তত নিৰ্দলীয় ৰূপত অৱতীৰ্ণ কংগ্ৰেছে জিলা পৰিষদত সমৰ্থন দিছে অগ্ৰপ প্ৰাৰ্থীক। প্ৰাৰ্থিত্ব বঞ্চিত কংগ্ৰেছীয়ে নিৰ্দলীয় প্ৰাৰ্থীৰ ৰূপত থিয় দি জাগিৰোড সমষ্টিত কংগ্ৰেছৰ প্ৰতি সৃষ্টি কৰিছে তীব্ৰ প্ৰত্যাহ্বান। পঞ্চায়তে পঞ্চায়তে নিৰ্দলীয়ৰ উত্থানে কঁপাইছে জাগিৰোডৰ কংগ্ৰেছক। এয়া ঝাৰগাঁও পঞ্চায়তৰ নিৰ্দলীয় প্ৰাৰ্থী তপন দাস আৰু মিণ্টু মেধিৰ নিৰ্বাচনী প্ৰচাৰৰ দৃশ্য। এয়া
দুর্নীতিপরায়ণ প্রার্থীক পঞ্চায়েতৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা বুলি অভিযোগ কৰি কংগ্ৰেছৰ ঢল বৈছে এই দুয়োগৰাকী নিৰ্দলীয় শিবিৰলৈ। এই সকল নিৰ্দলীয় ৰূপত অৱতীৰ্ণ হোৱা কংগ্ৰেছে জিলা পৰিষদৰ আসনৰ ক্ষেত্ৰত গ্ৰহণ কৰিছে অগপৰ প্ৰাৰ্থীক সমৰ্থনৰ সিদ্ধান্ত। পঞ্চায়তৰ আমি আমাৰ নিৰ্দলীয় হিচাপে প্ৰেচিডেণ্ট উঠাইছোঁ তপন দাস, তাৰপিছত এপি উঠাইছোঁ মিণ্টু মেধি, আৰু আমাৰ আঠটা ৱাৰ্ড মেম্বাৰ আছে। আমি জিলা পৰিষদৰ ভোটটো আমি মণিপুৰাক ছাপোৰ্ট কৰিম, কাৰণ বিকুমাৰ দালাল কাৰণে আমি তাক ছাপোৰ্ট নকৰোঁ। বিকুমাৰে বহুত ধন টকা পইচা মাৰি পেলাই যিজন মানুহৰ ঘৰত পাঁচখন প্লাষ্টিকৰ চেয়াৰ নাছিলে সেইজন মানুহে বৰ্তমান এতিয়া দুটাকৈ বিল্ডিং ঘৰ বনাই আছে আৰু ভি আই পি গাড়ী লৈছে, গতিকে আমি তাক কেতিয়াও ছাপোৰ্ট নকৰোঁ। ঝাৰগাঁও পঞ্চায়তত নিৰ্দলীয় প্ৰাৰ্থী হৈ শক্তিশালী ৰূপত উত্থান হোৱা বিক্ষুব্ধ কংগ্ৰেছে জিলা পৰিষদ আসনত অগপ প্ৰাৰ্থী মুনীন্দ্ৰ বৰাক সমৰ্থন কৰাক লৈ জাগীৰোড কংগ্ৰেছত লাগিছে হাহাকাৰ। কংগ্ৰেছৰ জাগী ফকটগাঁও জিলা পৰিষদ আসনৰ প্ৰাৰ্থী বীৰ কুমাৰ কোঁৱৰৰ দুৰ্নীতিৰ বিৰুদ্ধে বিক্ষুব্ধ কংগ্ৰেছে মুখ খুলিব ধৰাত কোঁৱৰৰ ভেটি খহিব ধৰিছে। ইয়াৰ বিপৰীতে পঞ্চায়তে পঞ্চায়তে অগপৰ উপৰি নিৰ্দলীয়ৰ সমৰ্থন লৈ অগপৰ জিলা পৰিষদৰ প্ৰাৰ্থী মুনীন্দ্ৰ বৰাই লাভ কৰিছে নতুন গতি। পঞ্চায়ত নিৰ্বাচনত শক্তি প্ৰদৰ্শনৰ বাবে আন ৰাজনৈতিক দলৰ সমান্তৰালভাৱে প্ৰচাৰ অব্যাহত ৰাখিছে বিজেপি দলেও। জাগীৰোডত বিজেপি দলৰ হৈ বৃহস্পতিবাৰে এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিবলৈ আহে দলটোৰ ৰাজ্যিক সভাপতি সৰ্বানন্দ সোণোৱাল। জাগীৰোড সমষ্টিৰ বিভিন্ন এলেকাত অগপৰ হৈ দলটোৰ সভাপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই আৰু বিজেপি দলৰ হৈ ৰাজ্যিক সভাপতি তথা প্ৰাক্তন সাংসদ সৰ্বানন্দ সোণোৱালে নিৰ্বাচনী প্ৰচাৰ কাৰ্য চলোৱা পৰিলক্ষিত হৈছে। এই প্ৰচাৰ অভিযানৰ মাজতে এটা ৰাজনৈতিক দলে আনটো ৰাজনৈতিক দলক কঠোৰ সমালোচনা কৰি বোকা ছটিওৱাৰ ৰাজনীতি অব্যাহত ৰাখিছে। বৃহস্পতিবাৰে জাগীৰোডত সমান্তৰালভাৱে একালৰ সতীৰ্থ নেতা প্ৰফুল্ল কুমাৰ মহন্ত আৰু সৰ্বানন্দ সোণোৱালে ভাগ লয় দুখন সভাত। ইমান দাম খাই ভালদৰে নিৰ্মাণ কৰা হ'ল, গতিকে এই ক্ষতিগ্ৰস্ত বান বিধ্বস্ত অঞ্চলৰ লোকক আজি নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত কংগ্ৰেছ চৰকাৰে আন্তৰিক উদ্যোগ নল'লে ল'বই কেনেকৈ? এই অঞ্চলৰ মঠাৰী নিৰ্মাণৰ নামত, ৰাস্তা নিৰ্মাণৰ নামত অহা ধন 90% দিছপুৰ চৰকাৰে আগবঢ়া কৰিলে। মৰিগাঁও জিলা বিজেপিৰ সভাপতি ভৱেন চন্দ্ৰ দাসৰ সভাপতিত্বত অনুষ্ঠিত সভাত সোণোৱালে ৰাইজৰ ভোটাৰসকলক মূল্যবোধৰ ৰাজনীতিৰে দুৰ্নীতিগ্ৰস্ত কংগ্ৰেছ চৰকাৰক এই পঞ্চায়ত নিৰ্বাচনৰ জৰিয়তে শাসনৰ পৰা ওফৰাই নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ আহ্বান জনায়। মই এতিয়া আহ্বান জনাইছোঁ, কাৰণ আমাৰ বিশ্বাস যে এইবাৰ অসমৰ গাঁৱে ৰাইজে দুৰ্নীতিৰ বিৰুদ্ধে, ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে শক্তিশালী সিদ্ধান্ত ল'ব। ইতিমধ্যে যোৱাকালি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনতো আমি যিবিলাক খবৰ পাইছোঁ, ৰাইজ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে কংগ্ৰেছ চৰকাৰ দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰ উফৰাই দিবৰ কাৰণে। গতিকে সেইবাবে এইবাৰ সমগ্ৰ অসমতে নতুনত্ব পঞ্চায়ত ৰাজ ব্যৱস্থাত সম্ভৱ কৰি তুলিবৰ বাবে গাঁও ৰাইজে বিবেকৰ দ্বাৰা পৰিচালিত হৈ শক্তিশালী সিদ্ধান্ত দিব আৰু গাঁও পঞ্চায়তসমূহত গণতান্ত্ৰিক মূল্যবোধ প্ৰতিষ্ঠা হ'ব আৰু গাঁও পঞ্চায়তসমূহৰ পৰা দুর্নীতি আঁতৰ কৰিবৰ কাৰণে নিশ্চিতভাৱে গাঁওবাসী ৰাইজে আগন্তুক দিনত জাগ্ৰত পোহৰ হিচাপে এটা শক্তিশালী ভূমিকা জাতীয় চেতনাৰে পালন কৰিব। সোণোৱালে কংগ্ৰেছ দলটোৱে পঞ্চায়তৰ প্ৰাৰ্থী নিৰ্বাচনত লক্ষ লক্ষ টকাৰ লেনদেন কৰি প্ৰাৰ্থিত্ব দিয়া বুলি অভিযোগ কৰি এনে প্ৰাৰ্থী জয়ী হ'লে সৰ্বসাধাৰণক সমূলি গুৰুত্ব নিদি মাথো দুৰ্নীতিৰে সমাজ ধ্বংস কৰিব বুলি কয়। জাগী ভকতগাঁও আৰু ধৰমটোৰ জিলা পৰিষদ দুটাৰ প্ৰাৰ্থী অৰুণ হাজৰিকা আৰু এইচ প্ৰমীলা দেৱীকে ধৰি বিজেপিৰ বিভিন্ন প্ৰাৰ্থী উপস্থিত থাকে এই সভাখনত। নিৰ্বাচনী বিশেষ এই পৰিক্ৰমা আজি ইমানতে সামৰিছোঁ। চাবলৈ নাপাহৰিব পৰৱৰ্তী জে চি চিৰ সংবাদ পৰিক্ৰমা বুধবাৰে সন্ধ্যা আৰু বৃহস্পতিবাৰে পোৱা। ধন্যবাদ।